Hi guys, এটা নতুন ভিডিও লৈ আপোনালোকক স্বাগতম জনাইছো। এতিয়া ৰাতিপুৱা 6 বাজিছে, সাবলৈ পাইছে চাৰিওফালৰ পৰিবেশটো কিমান ধুনীয়া হৈ আছে। আজি ৰাতিপুৱা ৰাতিপুৱা আমাৰ ঘৰত নতুন সদস্যৰ এজনৰ আগমন হৈছে। তো কোন নতুন সদস্য তাক আপোনালোকক দেখাও আহক। Amar papori lorata jonmo dise ejoni amar papori aru eito putukia puali eta jonmo dise এয়া ফেহু খিৰাই আছে ফেহু ৰেচিপিটো আপোনালোকক দেখাম পাপৰিয়ে পোৱালিটোক চেলেকি আছে এনেকুৱা সসপেন এটা লৈছো ইয়াত রিফাইন্ড তেল দিলাম আৰু চাৰিওফালে এনেকৈ লগাই লওঁ চাৰিওফালে ধুনীয়াকৈ তেলখিনি লগাই ললো এতিয়া ফেহুখিনি ইয়াত চেকি দিম ফেহুখিনি চেকি ললো ইয়াত চাৰি চামুচ চেনি দি দিম ইয়াত কেৰাহী এটা উঠাই পানী গৰম হ'বলৈ দিছো পানী গৰম হৈছে ধোঁৱা ওলাই আছে এইখিনি ইয়াতে দি দিম ঢাকনি এখন লগাই দিম এইখিনি উতলিবলৈ দিয়া আধা ঘণ্টা হ'ল এখন গুচাই চাম এনেকুৱা হৈছে চামুচ এখনেৰে চাই লওঁ হৈ গৈছে এইখিনি এতিয়া গেছৰ ফ্লেমটো অফ কৰি দিম সেইখিনি থাল এখনত উলিয়াই ললোঁ দেখিবলৈ পাইছে কিমান ধুনীয়া হৈছে এইখিনিতে ভিডিওটো সামৰণি মাৰিছোঁ